বন্ধুসকল টেক টিপছ ক্ৰিয়েশ্যনলৈ আপোনালোকক স্বাগতম জনাইছোঁ বন্ধুসকল মই আজি আপোনালোকৰ লগত আলোচনা কৰিবলৈ ওলাইছোঁ গুগল পে'ৰ বিষয়ে গুগলৰ প্ৰডাক্ট গুগল পে'ৰ বিষয়ে মই আজি আপোনালোকৰ লগত আলোচনা কৰিবলৈ ওলাইছোঁ আজি মই এই ভিডিঅ'টোত আপোনালোকক জনাম যে জিপে' বা চমুকৈ জিপে' বা গুগল পে' কেনেকৈ একাউণ্ট ৰেজিষ্টাৰ কৰিব লাগে আৰু কেনেকৈ তাৰ কি ছাৰ্ভিচ আছে আৰু কেনেকৈ আমি তাৰ এই ছাৰ্ভিচটো আমি ইউজ কৰিব পাৰোঁ গতিকে তাৰ কাৰণে প্ৰথমতে মোৰ তাত জিপে'টো যিহেতু মই ইয়াতে মই ডাউনলোড কৰি থৈছোঁ আপোনালোকে যদি ডাউনলোড কৰা নাই তেতিয়াহ'লে প্লে' ষ্ট'ৰত গৈ তাৰ পৰা ডাউনলোড কৰিব পাৰে জিপে' কৰিলে জিপে' আহিব তাৰ পৰা আপুনি ডাউনলোড কৰিব পাৰে আৰু নতুবা মোৰ তলত এটা ৰেফাৰেল কোড এটা আছে সেই ৰেফাৰেল ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত ৰেফাৰেল কোড এটা দিয়া আছে সেই ৰেফাৰেল কোডটো আপোনালোকে ইউজ কৰি তাৰ পৰা আপুনি জিপে'টো ডাউনলোড কৰিব পাৰে এতিয়া জিপে'ত ক্লিক কৰাৰ পিছত ইয়াৰ প্ৰথমতে আপোনালোকক ভাষাটো ছিলেক্ট কৰিবলৈ ক'ব মই ইংলিছ ছিলেক্ট কৰিলোঁ তাৰপিছত অ'কে কৰিলোঁ এতিয়া যিকোনো নাম্বাৰ এটা মোৰ ফোনত যিকেইটা চিম আছে যিকেইটা নাম্বাৰ আছে তাৰ অট'মেটিক হেৰি কৰি লৈছে কেপচাৰ কৰি লৈছে ইয়াৰ পৰা যিকোনো এটা নাম্বাৰ মই ছিলেক্ট কৰিলোঁ যিটো মোৰ বেংক একাউণ্টৰ লগত থাকিব সেই নাম্বাৰটোৱে মই ছিলেক্ট কৰিলোঁ এলাউ কৰি দিলোঁ ইয়াতে এলাউ কৰি দিলোঁ কণ্টেক্টত এলাউ কৰিলোঁ গুগল পে' মানে ডিভাইচ লোকেশ্যনটো এলাউ মানে কি একচেছ কৰিব বিচাৰিছে এলাউ কৰি দিলোঁ ইয়াৰ পিছত যিকোনো এটা আপোনাৰ জিমেইল একাউণ্ট এটা ছিলেক্ট কৰক মই ছিলেক্ট কৰি দিলোঁ তাৰপিছত কণ্টিনিউ কৰি দিওঁ এতিয়া OTP এটা বিচাৰিব এই OTP এটা কৰিছে মই মেছেজত গৈ পেলাই OTPটো দি দিছোঁ অলৰেডি লৈ লৈছে OTPটো আপুনি ইয়াৰ পৰা যিকোনো এটা স্ক্ৰীন লক ছিলেক্ট কৰিব পাৰে যদি আপোনাৰ মোবাইলত কিবা স্ক্ৰীন লক আছে সেইটো ব্যৱহাৰ কৰিব পাৰে নতুবা আপুনি গুগলৰ পিন 4টা ডিজিটৰ এটা গুগল পিন আপুনি নিজে ক্ৰিয়েট কৰিব পাৰে মই এই ক্ষেত্ৰত মোৰ যিটো স্ক্ৰীন লক আছে মই স্ক্ৰীন লকটোকে মই ব্যৱহাৰ কৰিম কণ্টিনিউ কৰি দিলোঁ মই স্ক্ৰীন লকটো এতিয়া কনফাৰ্ম কৰিব লাগিব তাৰপিছত ইয়াতে কিছুমান প্ৰম্পট দিছে নিউ হ'লে কি কৰিব লাগিব ক্লিক কৰিব এতিয়া এড বেংক একাউণ্ট যিহেতু এইটো এটা অনলাইন পে'মেণ্ট আপুনি কৰিব বা আপুনি ৰিচাৰ্জ কৰিব পাৰিব কিছুমান ছাৰ্ভিচ আছে আপুনি কাৰোবাক পইচা দিব পাৰিব গতিকে আপুনি এই বেংক একাউণ্টটো আপোনাৰ যিকোনো বেংক একাউণ্ট আছে সেই বেংক একাউণ্টটো আপুনি ইয়াৰ লগত কম্বাইন কৰিব লাগিব ইয়াতে বহুত বেংকৰ লিষ্ট আছে তাৰ ভিতৰত আপোনাৰ যিটো বেংক পৰে সেইটো আপুনি ছিলেক্ট কৰিব লাগিব মই ষ্টেট বেংক ইণ্ডিয়া কৰিলোঁ এলাউ আকৌ কৰক কিছুমান প্ৰম্পট কৰিছে Servers unavailable will be back soon. Okay, আকৌ কৰিছোঁ প্ৰব্লেম এটা হৈছে বাৰু ঠিক আছে তাৰ আগতে মই আপোনাক কেইটামান কথা ক'ব বিচাৰিছোঁ ইয়াত আপুনি কি ছাৰ্ভিচ পাব পাৰে নিউত ক্লিক কৰক আপুনি মোবাইল ৰিচাৰ্জ কৰিব পাৰে যিকোনো মোবাইল এটা আপুনি ৰিচাৰ্জ কৰিব এটা আছে এয়াৰটেল জিঅ' ভোডাফোন আইডিয়া BSNL MTNL টাটা ডকোমেণ্ট বহুত ধৰণৰ আপুনি প্ৰিপেইড মোবাইল আপুনি ইয়াৰ পৰা ৰিচাৰ্জ কৰিব পাৰে আৰু তাৰ ফলত আপুনি কিছুমান কেছবেক পোৱা যায় এই কেছবেকবিলাক আপুনি 5 টকাৰ পৰা সেইফালে কেতিয়াবা 100 টকালৈকে পোৱা যায় 100 500 এনেকুৱা পোৱা যায় তাৰপিছত আপুনি যিকোনো ধৰণৰ বিল পে'মেণ্ট কৰিব পাৰিব ইলেক্ট্ৰিচিটি বিল আপোনাৰ যদি
যি ইলেক্ট্ৰিচিটি বিল আছে আপোনাৰ যিখন ষ্টেটত আপুনি বাস কৰি আছে সেই ষ্টেটখনৰ ইলেক্ট্ৰিচিটি যদি আছে ইয়াতে কোম্পানী তেতিয়াহ'লে আপুনি সেই কোম্পানীটোৰ ইলেক্ট্ৰিচিটি বিল আপুনি পে' কৰিব পাৰিব ইয়াতে লিখা আছে অসমৰ কাৰণে APDCL এছাম এতিয়া নন ৰেপিডাৰ আৰু মানে আপোনাৰ ৰেপিডাৰ দুইটা অপশ্যন আছে আপুনি যিকোনো এটা অপশ্যন চিলেক্ট কৰিব যিটোত পৰে আপুনি সেইটো চিলেক্ট কৰি আপুনি বিল পে'মেণ্ট কৰিব পাৰে ইয়াত আছে পোষ্টপেইড মোবাইল আছে পোষ্টপেইড মোবাইলত আপুনি বিল পে'মেণ্ট কৰিব পাৰে DTH TV নানান ধৰণৰ DTH TV ইয়াতে লিষ্ট আছে এইবিলাকো আপুনি কৰিব পাৰে লেণ্ডলাইনৰ আপুনি বিল দিব পাৰে ব্ৰডবেণ্ডৰ বিল দিব পাৰে গেছৰ আপোনাৰ যদি ইয়াত আপোনাৰ ষ্টেটৰ যদি গেছ এজেঞ্চিৰ নাম আছে তেতিয়াহ'লে আপুনি গেছো ইয়াৰ পৰা আপুনি প্ৰিপেইড কৰিব পাৰে তাৰপিছত আপোনাৰ ৱাটাৰ ছাপ্লাই ইঞ্চুৰেঞ্চৰ বহুতকেইটা কোম্পানী ইয়াতে আছে আপুনি অনলাইন পে'মেণ্ট কৰিব পাৰে আপুনি কোনো দৰকাৰ নাই আপুনি অফিচত যোৱাৰ ইয়াৰ পৰা অনলাইন পে'মেণ্ট কৰিব পাৰে আৰু এইটো গুগলৰ যিহেতু কোম্পানী এইটো খুবেই ছিকিউৰ্ড কোম্পানী তাৰপিছত আপুনি বেংক ট্ৰান্সফাৰ কৰিব পাৰে বেংক ট্ৰান্সফাৰ কৰাৰ আগতে এড বেংক একাউণ্ট আপোনাৰ বেংক একাউণ্ট লাগিব যিহেতু বেংক একাউণ্টৰ এইটো অপশ্যনটো অকণমান কিবা খেলি মেলি হৈ আছে মই পিছত দেখুৱাই দিম বেংক একাউণ্ট কেনেকৈ এড কৰে তাৰপিছত বেংক ট্ৰান্সফাৰ সেইটো আপুনি পইচা পঠাব পাৰে এইটো হ'ল মোবাইল নাম্বাৰ ভেৰিফাই এইটো UPI ID আৰু QR আপোনাৰ যিটো QR কোড কাৰোবাক যদি পইচা পে'মেণ্ট কৰিব লগা হয় তেতিয়াহ'লে সেই QR কোডে আপুনি পইচা পে'মেণ্ট কৰিব পাৰিব তাৰ আগতে কিন্তু এই গোটেইখিনি কৰাৰ আগতে আপুনি নিজৰ বেংক একাউণ্টটো ইয়াত এড কৰি ল'ব লাগিব ইয়াত এতিয়া মানে ছাৰ্ভাৰ ডাউন দেখুৱাই আছে সেইকাৰণে মই দেখুৱাব পৰা নাই তাৰপিছত আৰু ইয়াত কিছুমান এনেকুৱা আছে উবেৰত আপুনি ইয়াৰ পৰা যদি পে'মেণ্ট কৰে তেতিয়াহ'লে কিছুমান কেছবেক পায় ডোনজো এনেকুৱা ধৰণৰ হিন্দুস্তান পেট্ৰলিয়াম আভিভাছ মহাৰাষ্ট্ৰ ইত্যাদি বহুত ধৰণৰ ইয়াত যদি আপোনাৰ কণ্টেক্টত যিমানবিলাক কণ্টেক্টৰ নাম আছে সেই মানুহবিলাকে যদি জিপে' যদি ইউজ কৰিছে তেতিয়াহ'লে আপোনাৰ ইয়াত আহি যাব তেওঁলোকক আপুনি যদি পইচা পঠিয়াব লগা হয় তেতিয়াহ'লে তেওঁলোকক বেংক একাউণ্ট নহ'লে হ'ব জাষ্ট তেওঁলোকৰ এই নাম্বাৰটোত ক্লিক কৰিলে আপুনি পইচা পঠাব এইটো পে' অপশ্যন আছে ৰিকুৱেষ্ট অপশ্যন আছে আপুনি পইচাৰ তেওঁৰ পৰা ৰিকুৱেষ্টো কৰিব পাৰে আৰু তেওঁক পে'ও কৰিব পাৰে ইয়াত আপোনাৰ তেখেতক বেংক একাউণ্ট লিখি দিয়াৰ দৰকাৰ নাই বা IFSC কোড লিখি দিয়াৰ দৰকাৰ নাই কাৰণ অলৰেডি এই মানুহজনৰ বেংক একাউণ্ট জিপে'ত যিহেতু কানেক্টেড আছে তাৰপিছত ইয়াত আছে ইনভাইট এ ফ্ৰেণ্ড গেট 51 আফটাৰ ইটছ ফ্ৰেণ্ডছ ফাৰ্ষ্ট পে'মেণ্ট আপুনি কোনোবা ফ্ৰেণ্ডক ইনভাইট কৰিব পাৰে আৰু ইনভাইট কৰাৰ পিছত সেই মানুহজনে যদি কিবা এটা ট্ৰেঞ্জেকশ্যন কৰে যিজন আপুনি যাক ইনভাইট কৰিছে আপোনাৰ ৰেফাৰেল কোডেদি তেওঁ যদি ক'ৰবাত ট্ৰেঞ্জেকশ্যন কৰিছে তেতিয়াহ'লে তেওঁ 51 ৰুপিজ পাব আৰু আপুনিও 51 ৰুপিজ পাব গতিকে আপুনি তেনেকৈ আপোনাৰ বন্ধুবৰ্গৰ মাজত বিলাই দিলে আপুনি এটা ভাল পইচা পাব পাৰে এটা ৰিৱাৰ্ড অপশ্যনত ইয়াত যদি যি স্ক্ৰেচ কাৰ্ড পায় যিকোনো ছাৰ্ভিচ ল'লে ইয়াতে এটা স্ক্ৰেচ কাৰ্ড দিয়ে এই স্ক্ৰেচ কাৰ্ডবিলাক আপুনি ইয়াতে স্ক্ৰেচ কৰিলে কেতিয়াবা পইচাবিলাক পায় গতিকে এইখিনি আছিলে জিপে'ৰ বিষয়ে গতিকে ইয়াৰ পিছত মই কিবা আপোনালোকৰ কুৱেশ্যন থাকিলে কমেণ্টত লিখি দিব মই পিছত আকৌ দৰকাৰ হ'লে ইয়াৰ ওপৰত আৰু ভিডিঅ' বনাম ধন্যবাদ